Okay, boom guys, welcome back to my YouTube channel. Aru yeah, azir pora video quality aru upgrade hobo kior karone azir pora mane camera nokoro actually rokilo mane I train mone mone ta video kori isu janok mane ki eitu mane camera tu moi upgrade korim already thumbnail sai to gom paise ki hobo kesto mane camera asilu iman din to hetur karone mane eitu stabilizer mane olop copy thake na hetur karone bohote comment kore je bhai কিয় ইমান ক্যামেৰাটো হিলাই থাকা বুজি পাইছ না ক্যামেৰাটো কিয় ইমান মানে ভাইব্ৰেট হৈ থাকে তো হেতুৰ কাৰণে ভাবিলো মই অলৰেডি বাইকৰ ওপৰতে ভিডিঅ'বিলাক হয় তো হেতুৰ কাৰণে ভাবিলো GoPro আপগ্ৰেড কৰা যাওক তো হেতুৱে অলৰেডি মই থাম্বনেলত দেখাইছোৱে GoProটো বাৰু এতিয়াও মোৰ পকেটতে আছে এতিয়া দেখাই দিও এবাৰ এইটো মেইন মালটো হল এইটো বাৰু দেখাইছো ভালকৈ ওকে তো মেইন মালটো হল এইটোৱে তো এইটোৰ কাৰণে বহুত অপেক্ষা প্লাস বহুত হাৰ্ড ৱৰ্ক আছে এইটোৰ পিছত ইমান দিন ভিডিঅ' দিয়া নাই তো বুজি পাইছে ন কিমান কি হাৰ্ড ৱৰ্ক চলিছে বাৰু যিয়ে হওক বহুত কষ্টকৈ অনা হৈছে এইটো বাৰু এই ফ'কাছ কৰ না ফ'কাছ কৰ এটা হাতেদি ফ'কাছ কৰাটো অলপ মুস্কিল হৈ যায় তো এইটোৱে GoPro 9 ঠিক আছে GoPro 9 তো ওকে তো এইটোৱে হল মেইন মালটো কিয় কাৰণে বহুত দিন মানে কি চলি তুলি ভাল কৰিলো অলপ ধুনীয়া লগা হৈ ল'ম GoPro আছে বুজি পাইছে না তো বহুত দিন মানে ক্যামেৰাতে ভিডিঅ' কৰিছোঁ মই ক্যামেৰাটো এইটো বহুত আগত লোৱা Canon 200D যেতিয়া ওলাইছিল ফাৰ্ষ্ট মই তেতিয়াই ক্যামেৰাটো লৈছিলোঁ তো এতিয়া আপগ্ৰেড কৰাৰ দৰকাৰ আছিল অলপ অলপ তো এইটোও ফুল লেটেষ্ট নহয় এইটো মানে বুজি পাইছে ন আৰু কিমানত কি লৈছোঁ যদি এইটোৰ ওপৰত কিবা ভিডিঅ' লাগে স্পেচিয়েলি দেন কমেণ্ট কৰিব এইটোৰ ওপৰত নিশ্চয় ভিডিঅ'টো আনিম আৰু এতিয়া এইটোত চিফ্ট হওঁ আৰু কোৱালিটি চাওঁ ওকে বাৰু এতিয়া চিফ্ট হৈ গ'লো GoPro ইমান হালকা আৰু প্লাস ইমান মানে ভাল লাগিছে হাতত লৈ আৰু ভিডিঅ' কৰি ইমান ভাল লাগিব জাষ্ট মানে ভাবিয়ে ভাল লাগিছে বাৰু এইটো ফাৰ্ষ্ট ভিডিঅ' হয় আৰু ইমান ইয়াৰে আগত মানে কেমেৰাত আছিল এতিয়া GoProত আছে প্লাস না ইয়াতে মাইক আছে একো নাই জাষ্ট GoProটো আৰু মই গোটেইখিনি বস্তু লৈছোঁ এডপ্টাৰ আছে মোৰ লগত গোটেইখিনি আছে কেছ আছে হেলমেট কেছ তো সেইখিনি মানে বস্তু এটা আহিব আছে মাউণ্ট এটা যোনটো হেলমেটত লগাই ইয়াত মানে বেল্ট টাইপ সেইটো মই অৰ্ডাৰ দিছোঁ তো ফ্লিপকাৰ্টৰ পৰা আহি আছে তো সেইটো অহাৰ পাছত মটোব্লগো দেখা হ'ব আৰু এতিয়া আমি যাই আছোঁ নলবাৰী তো এতিয়া মটোব্লগ নহয় আস্তে আস্তে দেখাম বাৰু ৰাস্তাত অলপ চলপ বাৰু কোৱালিটিটো চালে আৰু আজি গোটেইখিনি ভিডিঅ' এইটো দি হ'ব আজি নহয় ইন ফিউচাৰ এইটো দি হ'ব আৰু বহুত ওচৰত ধৰিছোঁ তো ভাল লাগি আছে কিবা এটা বাৰু যাওঁ আৰু এতিয়া ছেকেণ্ড বাইক দেখাওঁ চাই থাওঁ প্লাছ আৰু এটা কথা চিনেমেটিকটো চাইছে আৰু মোক কমেণ্ট কৰি জনাব মানে কেনেকুৱা টাইপত মানে মটোব্লগ কি বাইকত মটোব্লগ লাগে কিয়ৰ কাৰণে মোৰ লগত বহুত বাইক আছে মানে ছেকেণ্ড ডিলাৰ চব চিনাকিয়ে ন তো দাদালোককো মানে লোৱাৰ আগত GoProটো লোৱাৰ আগত সিহঁতক সুধিছোঁ মানে যিমান ছেকেণ্ড ডিলাৰ আছে ভাই এনে মই GoPro এটা ল'ম তো মোক কিবা বাইক লাগিলে নিশ্চয় মোক দিব একদম কৈ দিছে লৈ যাওক একো কথা নাই বাৰু যিয়ে নহওক সেইটো একদম কমপ্লিট আছে আৰু কিবা কিবি লাডাখ হ'ব দে সেইবিলাক পিছত আলোচনা কৰিম আৰু কেনেকুৱা কোৱালিটি কমেণ্ট কৰি জনাব আৰু নতুন যদি কোনোবা আহিছে দেন প্লিজ ছাবস্ক্ৰাইব আপগ্ৰেড কৰি আছোঁ আস্তে আস্তে যাওঁ আৰু এতিয়া বাইক দেখাওঁ আৰু বুম বাম হ'ব আৰু চাই থাকক ওকে তো য'ত আহিম বুলি কৈছিলোঁ মানে নলবাৰী আহি পালোঁ একদম চিউটকৈ মানে GoPro আছে বাট মোৰ লগত এতিয়া মাউণ্টটো নাই তো সেইটো কাৰণে মই মটোব্লগ কৰা নাই তো লাহে লাহে সেইটো বস্তু আহি পাব এণ্ড মটোব্লগো আৰম্ভ হৈ যাব বাৰু যিয়ে নহওক স্পেচিয়েলি মই তাৰ পৰা মানে ডিলাৰটোত অহাৰ পাছত স্পেচিয়েলি বাইক এখন ওলাই লৈ আহিছোঁ আপোনালোকৰ কাৰণে ফুল ডিটেইলছত ক'ম বুলি ভাবিছোঁ এইখনেই হ'ল সেইখন বাইক মানে DUKE200 bs4 হয় আৰু জানে আগৰ বাইকখন মানে bs4খন বহুতৰ এতিয়াও বহুত বেছি ভাল লাগে আৰু চাওক না স্পেচিয়েলি ইমান কিয় বা ভাল লাগে এইটো মই নাজানো bs6ৰ ঠিকিন bs4খনত কিবা এটা চাল আছে কি চাল আছে নাজানো মই বাছ চাল এটা আছে বাকী এইটোৰ দাম চাম মই কৈ আছোঁ তাৰ আগত এক্সজষ্ট নোটটো আপোনালোকক শুনাই দিম কৈছোঁ আৰু মানে হেলমেটটো মাউণ্টটো আহি পেলাই তো মটোব্লগ হ'লেই হয় বাট এতিয়া নাই অহা নাই তো সেইটো কাৰণে আৰু উপায় নাই বাৰু এক্সজষ্ট নোটটো শুনাই দিওঁ এইটো মিটাৰটো চেঞ্জ কৰা গৈছে দাদাই মোক কৈ দিছে এইটো এৰাউণ্ড চলা আছে 20,000 20ৰ পৰা 15 এইখিনি চলা আছে আপোনালোকে আহি কিনে চাই ল'ব পাৰিব আৰু ইফালে চিল্ডাৰ পাৰ্টি চাই আছে মোক মই কি কৰি আছোঁ বাৰু যিয়ে নহওক ড'ণ্ট পাৰি এইটো এটা ষ্টাৰ্ট কৰি কিনে এক্সজষ্ট চাউণ্ডটো শুনাই দি আছোঁ ষ্টাৰ্ট হৈ যা ব্ৰ ষ্টাৰ্ট হৈ যা একদম বুম সাউণ্ড হৈ আছে ইঞ্জিনটো অফ কৰি দিওঁ বুম সাউণ্ড হৈ আছে দেখালৈ চাউণ্ডটো বাৰু এইটোৰ দাম আৰু কিমান কি আছে চবখিনি কৈ আছোঁ ওকে এইটো সেইটো
ডিলাৰত মানে ডিলাৰটোৰ নাম মই আৰু পাহৰি থাকিলোঁ বাৰু যাই কেনে ভালকৈ কৈ আছোঁ এইটো মানে এতিয়া আস্কিং প্ৰাইচ আছে এইটো 1.13 মানে 1,13,000 ঠিক আছে 130 আস্কিং আছে আৰু অহাৰ পাছত কিবা এটা কম হৈ যাব এইটো আস্কিং আছে বাৰু এটা চলাই লওঁ অলপ আৰু ডিলাৰটোত যাওঁ আৰু গোটেইখিনি বাইক দেখাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক অ'কে তো এখন হাতেদি চলাই আছোঁ আৰু এটা হাতেদি মানে গোপ্ৰটো ধৰি আছোঁ তো সেইটোৰ কাৰণে উপায় নাই আৰু বাকী এক্সজষ্ট নোটটোতো শুনিলে গোটেইখিনি ঠিক আছে মাথাটো মাৰি চাব পাৰে আৰু ডিলাৰটোত যাওঁ আৰু আপোনালোকক বহুত গাড়ী আছে ষ্টক আছে দেখাই আছোঁ চাই থাকক শেষলৈকে ओके तो इफाले डिलार ओनार माने SHर ओनार बाकी डिउकखनतो देखाय आनिलो এইখনে লাইনত লগাই দিছে আৰু ইয়াত বহুত গাড়ী কম আছে ভিতৰত মানে ইয়াতে নহয় মেইন গুদামত আছে না দাদা গুদামত আছে আজি বৰষুণটো সো গাড়ী ওলাব পৰা নাই সেইকাৰণে বহুত গাড়ী মানে ভিতৰতে ৰাখি থৈ দিছে আৰু দাদা ভিডিঅ'টো আজি মানে কেমেৰাটো চাই ভাল লাগিছে না ঠিক আছে একদম সৰু আৰু ভিডিঅ' কোৱালিটিও বম হ'ব তো সেইটোৰ কাৰণে বঢ়িয়া একদম লাইক এটা কৰি দিব বাৰু জিয়নক দাদা গোটেইখিনি আজি গাড়ী দেখাই দিব আৰু কিবা অফাৰ সফাৰ কিবা मारो ऑफर स्पेशल ऑफर तो हेलमेट থাকে ফ্রি প্লাস ট্রান্সফারটো লগত থাকিব আৰু এটা আজি যেহেতু বৰষুণ বছৰ বৰষুণ হিচাপত মই ৰেইনকোট এটা ফ্রি দি দিম আচ্ছা আচ্ছা ৰেইনকোট এটা দি দিব যদি বৰষুণৰ টাইমত আহে তেন ৰেইনকোট এটা ফ্রি লৈ যাব বাৰু জিয়ান হক এতিয়া আমি V3 পৰা ভিতৰ V3 আছে সেইটোৰ পৰা আৰম্ভ কৰিম এইফালে আছে ডিউক এইটোতো মই অলৰেডি কৈছো একটৰতে এখন ওলাই যাব এইখন ৰিফাইনেন্স আছে না নাই ৰিফাইনেন্স হৈ যাব এইটো হৈ যাব ন হৈ যাব এইখন ৰিফাইনেন্স কৰিলে কিমানত ওলাই যাব এইটো চাব লাগিব মোটামুটি 50 to 60 ৰ ভিতৰত ৰিফাইনেন্স ওলাই যাব 50 to 60 ভিতৰত ওলাই যাব এইটো মাথাটো মাৰি চাব পাৰে আৰু ভিতৰত যাওঁ আৰু এইফালে মই ভিতৰৰ পৰা ষ্টাৰ্ট কৰা নাই কিয়ৰ কাৰণে গোপ্ৰত জানে লাইটটো পালে অলপ ফ্লি মানে মুখেদি নাহে এতিয়া ফ্লিকিং নাজানো কিবা এটা হয় আৰু বাৰু জিয়ান হওক এইফালে আছে V3 কিমান দিন হৈছে এইখনত এইটো পুৰা 1 বছৰ হৈছে 2021 মডেল আৰু bs6 হয় ডাবল চেনেল ABS আছে গাড়ী একদম নন স্পট আছে গাড়ী আৰু এইটো প্ৰাইসটো 148 ত আহি যাব 148 ওকে 148 আস্কিং আছে আৰু পিছত কিবা মিলামিলি হৈ যাব বাৰু এইটো বেছি দিন নাথাকে দাদাই কৈছে বহুত কাস্টমাৰ এইটো পিছত লাগি আছে অলৰেডি তো দুই এক দিনৰ ভিতৰত মাথাৰ মাৰিলে মাৰিব পাৰে ওকে বাৰু এইটো চাব পাৰে কিমান চলা আছে এইটো মাত্ৰ 7000 এইটো দেখা পাইছা ন তো এতিয়া মোৰ দেখাব বহুত বঢ়িয়া সৰু কেমেৰা তো 7000 ৰানিং আছে টায়াৰ চায়াৰ সব একদম নতুন হৈ আছে আৰু পাছতে আছে এন্ট্ৰক মানে এইটো দাদা এইটো বইনি আৰু জিয়ান হক এন্ট্ৰক 125 আছে ৰেড আৰু ব্লেকত আছে আৰু দাদা এইটো কিমান গীত আছে এইটো আপোনাৰ এইটো বেছিক হয় এইটো মাত্ৰ 6 মাহ হৈছে বৰ্তমান 6 মাহ ৰানিং চলি আছে আৰু সাৰ্ভিসিং মাত্ৰ এটা হৈছে 2100 কিলোমিটাৰ ৰানিং সেকেন্ড সাৰ্ভিসিং কৰিব টাইম হৈছে আৰু এটো দাম আছে আপোনাৰ 69 ওকে এটো 79 আছে যদি নতুন লোৱা প্ল্যান আছে দেন এবাৰ আহি কেনে এইটো ডিলাৰ চাব পাৰে 79 এন্ট্ৰক আৰু ৰিফাইনেন্স এইটোতো এভেইলেবল আছে আৰু ৰানিং কিমান মান আছে এটা 2100 2100 মাত্ৰ 2100 তো চাব পাৰে মাথাটো মাৰি ओके तो बाहिरत आহি গলো বৰষুণ জানে বতৰ চতৰ অলপ বেয়া তো এইটোৰ কাৰণে গাড়ীও ওলোৱা নাই কৈছে দাদাই বাৰু এইফালে আছে ক্লাছিক 350 হোৱাইট কালাৰত আছে বাৰু এইটোৰ কিমান কি আছে এইটো 2019 অক্টোবৰ মডেল আৰু এইটো ৰানিং হৈছে 34000 আৰু এইটোৰ দাম আছে 136000 হয় ওকে ৰিফাইনেন্স এভেইলেবল 136 আছে মাথাটো মাৰি চাব পাৰে ৰানিং আছে আপোনাৰ 34000 ৰানিং আছে ৰানিংটো দেখাই দিছো একদম তো ডুৱেল চেনেল ABS আছে তো মাথাটো মাৰি চাব পাৰে আৰু ইফালে আছে গ্ল্যামাৰ bs6 না bs4 bs4 আৰু দেখা পাইছে এইটো bs4 না bs6 হয় আচ্ছা bs6 এইখনো bs6 হয় বাৰু গ্ল্যামাৰ bs6 কিমান কি আছে দাদা এইটো আপোনাৰ 71000 আছে 71000 আস্কিং প্ৰাইস আছে 21000 ৰানিং 2020 ৰ মাজৰ মডেল আৰু আপোনাৰ এইটো নেগেটিবল হৈ যাব কিবা অলপ প্লাস হেলমেট তো ফ্রি থাকিব ট্ৰান্সফাৰ ফ্রি থাকিব ৰেইনকোটো থাকিব তো বহুত কিবা কিবি আছে তো বাইক ললে মানে গোটেইখিনি পাইয়ে যাব অলমোস্ট দামটো কিমান আছিল এইটো 71 ওকে এইটো আস্কিং হয় না আৰু পাছত কিবা এটা মিলামিলি হৈ যাব কিবা এটা ইফালিফাল হৈ যাব তো ওকে বাৰু এতিয়া আমি ডিউকটোত আহো বাৰু দাদা এইটোত কিমান কি আছে এইটো 113000 আছে 113 অলৰেডি মই কৈছো 113 এইখন আহি আছে মানে গোটেইখিনি DUKE200 bs4 ন এইখন এইটো bs4 আছিল মই কৈছো DUKE200 bs4 তো বহুতৰ ভাল লাগা তো অলৰেডি গোটেইখিনি কৈছো এইটো তো দাদাক মিছামিছি নুহুদু দাদাই অলৰেডি কৈছে বাৰু এইটোত আহো গ্ল্যামাৰ bs4 এইখন
বাৰু BS3 ওকে BS3 এইখন বাৰু এইটোত কিমান কি আছে এইটো 38,000 আহি যাব 38 ওকে বেছি টাইম পাছ নকৰোঁ 38ত এইখন আহি যাব আৰু এইটো কিমান কি আহি যাব এইটো SZRR 2015 মডেল হয় আৰু এইটোৰ দাম আছে 41,000 ওকে 41ত আহি যাব ৰানিংখিনি যদি কিবা থাকে দাদাক ফোন কৰি সুধি ল'ব ওকে দাদাক ফোন কৰি সুধি ল'ব একো প্ৰব্লেম নাই বাৰু এইফালে আছে স্প্লেণ্ডাৰ আৰু এইটোত কিমান স্প্লেণ্ডাৰ এইটো 19,000 আছে 19,000 ওকে 19,000 টকাত আহি যাব এইখন তো বুজিছে না চাইকেল লোৱাৰ থাকিলে এইটো ল'ব পাৰে আৰু এইফালে আছে ছুপাৰ স্প্লেণ্ডাৰ আৰু এইটোত কিমান কি আছে এইটো 2013 মডেল হয় এইটো 40,000ত আহি যাব 40,000 ওকে 40,000ত এইখন আহি যাব আৰু এইফালে আছে স্কুটি জানো গাড়ী ইয়াত কম আছে ভিতৰত আৰু আছে বাৰু এইটো কিমান কি আছে Activa 5G bs4 মডেল 2018 ৰ মাজৰ মডেল আৰু এইটোৰ দাম আছে 42,000 ওকে 42 আস্কিং আছে মিলামিলি হৈ যাব আৰু এইটো ৰেড কালাৰ এইটো কি মেষ্ট্ৰ এইটো আছে 2014 ৰ শেষৰ মডেল আৰু এইটো প্ৰাইস আছে 30,000 ওকে 30,000ত এইখন আহি যাব আৰু ইফালে আছে প্লাছ স্কুটি ওকে TVS বাৰু এইটো কিমান কি এইটো 20,000ত আহি যাব 20,000 ওকে 20,000 টকাত আহি যাব আৰু এইটো Yamaha Alpha 2016 মডেল আৰু এইটো 30,000ত আহি যাব 30,000 ওকে বাৰু এতিয়া আমি গুদামত যাওঁ কিবা ৰানিং থাকিলে দাদা ফোন কৰি সুধি ল'ব ওকে তো এইফালে আহি পালোঁ গুদাম দেখা পাইছে অলৰেডি ইয়াতে বহুতখিনি গাড়ী আছে স্কুটি আৰু এইফালে RC 200 220 আৰু বহুতখিনি আছে বাৰু দাদা একফালৰ পৰা কৈ যাওক এইফালে আছে RTR 180 bs4 মডেল ওকে এইটোৰ কিমান আছে দাম এইটো 2019 ৰ লাষ্টৰ মডেল এইটো 81,000 আছে 81,000 আৰু ৰানিং হৈছে মাত্ৰ 17,000 ওকে 17,000 ৰানিং আছে তো চাব পাৰে ৰেড কালাৰত আছে বহুত ধুনীয়া আছে আৰু এইফালে এইটো সুজুকি কি এইখন ইমান ডাঙৰ সুজুকি ইন্ট্ৰুডাৰ হয় আচ্ছা এইটো হেভি গাড়ী হয় আৰু লুকসটো ভাল আছে বহুত ডাঙৰ দেখাত মই এই কাৰণে সুধিছো কিমান সিসি হয় এইটো 150 সিসি 150 আচ্ছা 150 এইটো 2018 মডেল আৰু কন্ডিশন বাকি ঠিকই আছে আৰু এইটো দাম আছে আপোনাৰ 51,000 ওকে 51 দাম আছে 51 জাস্ট ডাইৰেক্ট 51 মাত্ৰ 51 হয় 51 ট্ৰান্সফাৰ হৈ যাব হেলমেটও পাব প্লাস ৰেইনকোটও আচ্ছা মানে ইমান ডাঙৰ দেখা যায় সেই কাৰণে মই সুধিছো 51 ইমান কম পাৰজিয়ানক এইফালে আছে আৰু দুখন এনফিল্ড ক্লাছিক 350 দুখন ন দুখন ক্লাছিক 350 ওকে বাৰু কিমান কি আছে এইটো 2017 ৰ লাষ্টৰ মডেল এইটো দাম আছে 1,07,000 1,07,000 গোটেইখিনি হৈ যাব ওকে 1,07,000 গোটেইখিনি হৈ যাব আৰু এইটো হেইটো 1,07,000 আছে একে মডেল একে ৰানিং ওকে একে ৰানিং আছে বাৰু ৰানিংটো কিমান আছে 41 এইটোৰো 42 ওকে বাৰু অলমোষ্ট একেই হয় তো 1,07,000 দুটা আছে লৈ যাব পাৰে দুটা আৰু এইফালে আছে 220 না 220 ওকে 2019 মডেল এইটো ৰানিং আছে 35,000 আৰু দামটো আছে 84,000 ওকে 84 আছে চাই লওক এইখন আৰু একদম সেইফালে আছে হাং আৰু হেইটো কিমান কি আছে হাংটো 32 ত আহি যাব 2017 মডেল ওকে 2017 মডেল কিমানত আহি যাব হেটো 30,000 ত আহি যাব ওকে 30,000 ত আহি যাব আৰু এইফালে আছে ভি বাজাজ V15 ওকে বাৰু এইটো কিমান কি আহি যাব এইটো 2019 ৰ মডেল আৰু এইটো দাম আছে আপোনাৰ 46,000 ওকে 46 আছে এইখনৰ দাম আৰু এইফালে আছে এইটো কি ডিসকভাৰ ওকে ডিসকভাৰ এইটো 125 আৰু এইটো 2012 চনৰ গাড়ী আৰু এইটো 30,000 ত 30,000 টকাত আহি যাব ওকে 30,000 টকাত এইখনো আহি যাব তো মাথাটো মাৰি চাব পাৰে এইটো কি মাষ্টাৰৰ গাড়ী আছিল নেকি এইটো বিক্ৰী হৈছে নেকি বাৰু এইটো বিক্ৰী হৈছে এইটোত নাযাওঁ আৰু এখন স্প্লেণ্ডাৰ বাৰু এইটো কিমান কি আছে এইটো 16,000 টকাত আহি যাব ওকে 16,000 এইখন আহি যাব চাব পাৰে মাথাটো মাৰি আৰু এইফালে আছে TVS এইটো কি মডেল TVS ষ্টাৰ সিটি সেলফ আছে এলো হুইল আছে এইটো আৰু এইটো 2010 ৰ মডেল আৰু এইটোৰ দাম আছে 21,000 ওকে 21 আছে এইখন চাব পাৰে কন্ডিশন বহুত ধুনীয়া আৰু এইফালে আছে কি এইখন পেশন প্ৰ এইটো পেশন প্ৰ ওকে পেশন প্ৰ বাৰু এইটো কিমান কি আছে এইটো 2012 চনৰ গাড়ী হয় এইটো 28,000 ত আহি যাব 28 ওকে এইফালে আৰু এটা আছে ষ্টাৰ সিটি ন ষ্টাৰ সিটি কিমান কি আছে এইটো 16,000 টকাত আহি যাব 16,000 ওকে এইটো 16,000 আহি যাব বাৰু ৰানিং সানিং দাদাক ফোন মাৰি সুধিব যদি একদম বুজি লোৱাৰ আপোনালোকৰ টাৰ্গেট আছে ভালকে সুধি ল'ব দাদাৰ ডেসক্ৰিপচনত নম্বৰটো দিয়া আছে দাদাৰ ওকে আৰু এইফালে আছে FZS না ডাইৰেক্ট FZ এইটো FZ 2020 ৰ গাড়ী আচ্ছা FZ তো এইখন কেনেকুৱা কি
এইটো 2020 গাড়ী 2040 গাড়ীটো এইটো 70,000 গাড়ী 70,000 আহি যাব এইখন আৰু এইফালে আৰু এখন আছে 220F আৰু এইটো কিমান কি আছে এইটো 2015 লাষ্টৰ 16ৰে ক'ব পাৰি আৰু এইটো 65,000 আছে 65 হয় ওকে আৰু এখন আছে বাৰু এইটো কিমান কি আছে এইটো 2019 গাড়ী হয় আৰু কিলোমিটাৰটো একেবাৰে কম আছে 17,000 চলিছে এইটো 88,000 আহি যাব 88ত আস্কিং আছে আৰু পাছত কিবা এটা মিলামিলি হৈ যাব কিবা এটা মিলামিলি হৈ যাব আৰু চেনেলৰ পৰা আহিলে বেছি মিলামিলি হ'ব ওকে আৰু এইফালে আছে RC200 বাৰু কিমান কি আছে এইটো বৰ্তমান বুকিংত আছে আচ্ছা কিন্তু এইটোৰ আস্কিং প্ৰাইচ আছিলে 1,13,000 1,13,000 ওকে এইখনো 1,13,000 আৰু DUKE200 1,13,000 আছে তো এইখন অলৰেডি বুকিং আছে বৰ্তমান বুকিং আছে মানে ৰিফাইনেন্সত লগাই আছে 5 ওকে তো এইখন বুকিং আছে এইখন বেছি নাচাও বাৰু আজি আৰু এইফালে মেষ্ট্ৰ ব্লেক কালাৰত আছে বাৰু এইটো কিমান কি এইটো 18,000 আহি যাব 18,000 চাওক মেষ্ট্ৰ 18,000 টকাত আহি যাব তো মাথাটো মাৰি চাব পাৰে আৰু এইফালে হণ্ডাৰ কি এইটো গ্ৰাজিয়া bs4 এইটো মাত্ৰ 1 বছৰ হৈছে আৰু ৰানিং আছে মাত্ৰ 6,000 মাত্ৰ 6,000 ওকে এইটো আহিছে মাত্ৰ বাস সাৰ্ভিসিং কৰিব বাকি আছে কিমানত আহি যাব এইটো অলমোস্ট 70,000 আহি যাব 70 ওকে 68 মানত এৰি দিব পাৰি 68 মানত এৰি দিব দাদাই কৈছে তো মাথাটো মাৰি চাব পাৰে আৰু কন্ডিশন বহুত ধুনিয়া হৈ আছে আৰু সাৰ্ভিসটো মাৰি দিবা দাদা লোৱাৰ আগত সাৰ্ভিস ওয়াশিং হৈ যায় ন সাৰ্ভিস ওয়াশিং এইবিলাক গতেখিনি হৈ যায় ওকে আৰু এইফালে আছে আপাচি RTR এইখন কি এটো 200 না 160 ওকে RTR আগৰ মডেলৰ 160 হয় আৰু 2012 চনৰ গাড়ী এইটো 28,000 আহি যাব ওকে 28ত এইখন আহি যাব আৰু এইফালে সুজুকি জিক্সাৰ হয় জিক্সাৰ ৰেড কালাৰত আছে 2017 গাড়ী 2017 গাড়ী আৰু এইটো কিলোমিটাৰ কিবা 26,000 হৈছে আৰু এইটো দাম আছে 54,000 আস্কিং আছে আৰু পিছত কিবা এটা মিলাই দিব দাদাই বাৰু আৰু এইফালে আছে কি এইটো জেডাৰ ইয়ামাহা ৰে জেডাৰ এইটো 2018 গাড়ী আৰু এইটো ৰানিং আছে আপোনাৰ 21,000 মাত্ৰ 21,000 একেবাৰে ফ্ৰেছ আছে কন্ডিশন আৰু এইটো 45,000 আহি যাব ওকে 45ত এইখন আহি যাব বাৰু ইয়াতে ষ্টক এইখিনিয়ে খতম ন আজি হয় ওকে আজি এইখিনিয়ে খতম আৰু বাহিৰত যাওঁ আৰু আলোচনা কৰিম ওকে তো আজি গোটেইখিনি গাড়ী দেখালোৱে আৰু দাদা এইটো এড্ৰেছটো ক'ত আছে এইটো নলবাৰী থমদাৱা বাছ ষ্টেণ্ড হয় আৰু আপোনাৰ গণেশ মন্দিৰৰ পৰা 0.5 কিলোমিটাৰ আহিলে হৈ যায় অলপ আহিলে হ'ব আপুনি যদি তাতে নুমি কেনে যদি সোধে SH মটৰ ক'ত আছে তো ইয়াতে দেখাই দিব বহুতে চিনিয়ে পায় মোটামুটি নলবাৰীত অলমষ্ট ফেমাছ হৈ আছে আৰু আস্তে আস্তে হয় না বহুতে চিনিয়ে পায় আৰু যিহওক ৰিফাইনেন্স এভেইলেবল আছে ইয়াত সকলো গাড়ী ৰিফাইনেন্স হৈ যাব তো গোটেইখিনি গাড়ী ৰিফাইনেন্স হৈ যাব যদি তেনেকুৱা প্লেন আছে ৰিফাইনেন্স কৰি ল'ব আৰু কি কাম ৰিফাইনেন্স কৰিলে কিমান ডাউন পে'মেণ্ট দিব লাগিব এইটো মোটামুটি ধৰক 40% আহি যাব মানে 60 to 70ৰ ভিতৰত ডাউন পে'মেণ্ট আহি যাব তো মাথাটো মাৰি চাব পাৰে বহুত গাড়ী আছে ইয়াতে ৰিফাইনেন্স কৰিলে কৰিব পাৰে বাৰু এড্ৰেছটোতো ক'লে তো আজি এইখিনিতে শেষ কৰোঁ আৰু নতুন ষ্টক আহিলে দাদাই আৰু ক'ব আৰু নতুন ভিডিঅ' বহুত জলদি আনি আছোঁ ওকে তো অলমোষ্ট ডান ভিডিঅ' মানে খতমে ভিডিঅ' তো বহুত জলদি বহুত ধামাকা ভিডিঅ' আহি আছে তো সেইটোৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বহুত জলদি লগ পাইছোঁ নতুন এটা ভিডিঅ'ত এইটো ভিডিঅ'ত এইখিনিতে খতম কৰোঁ টাটা লগ পাইছোঁ নেক্সট ভিডিঅ'ত আৰু GoProটোৰ ওপৰত যদি কিবা ভিডিঅ' লাগে দেন কমেণ্ট সুধিব আৰু মই কৈ দি আছোঁ টাটা